কুটিদাৰ ঘৰতো এনে এটা হব নালাগে। কিবা জুইটো জ্বলবা লাগব, তেতিয়াহে ধোঁৱা ওলব। খালি ৰাতিও বোলে তুমি একো খোৱা নাই। মই আকৌ এতিয়াহে কথাটো গম পাইছো। সেয়া কোৱাচোন, মই কিবা কি ৰান্ধিব জনা নাই নেকি বাৰু? যদি ৰান্ধিব জনা নাই মানে তুমি যদি খাই ভাল পোৱা নাই, তুমি নিজৰ মতে ৰান্ধি খাবা আকৌ। ককায়েৰক কি পইচাৰ কথা লৈ ফোন কৰিছিলা? মানে মোৰ অকণমান ভুল হৈ গ'ল। এলেং মৰাত থাকিব পাৰোঁ, কিন্তু ইমান পৰি মৰা বিধৰ নহয়। কিন্তু এনেও চেকখন মই এনেই নিদো, পুৰা কথা শুনাইহে এৰিম। নাই, কি ক'ম, আপোনাৰ চেহেৰাটো কেনেকৈ ধুনীয়া কৰিব পাৰি মই তাৰে চিন্তা কৰি আছো। এটা কাম কৰিব নাদা, আপুনি অকণমান হালধি ল'ব, হালধি অকণমান নিমখ ল'ব, গছজোপা যদি ৰাস্তাত ৰৈ থাকে গৈ থকা মানুহজনেহে চাব লাগিব, গছজোপাইনো কেনেকে দেখিব? মই কৈছো নহয় মোৰ ভুল বুলি। ইছৰাম, মোৰ ভুল অ, ক্ষমা কৰি দিয়ক। হেৰা, মই কৈছো নহয় মোৰ ভুল বুলি অসমীয়াত ক'লে বুজি নোপোৱা নেকি? বুজিছো বুজিছো। মোৰ ভুল কৰি থাকিব নালাগে, ভুল দুয়োজনৰে। বাৰু সেইবোৰ বাদ দিয়া। অ এই নহয়, তুমি এওঁক চিনি পাইছা নে নাই? পাইছো পাইছো। নাই পোৱা? এওঁ মুনৰ বোৱাৰীৰ নহয়, বোৱাৰীৰ ককায়েক। কি? আৰু তুমি তেওঁক চিনি পোৱা নাই? এওঁ মুনৰ সম্বন্ধীয় জেঠীয়েকৰ আইটি, নহয় নহয় ছোৱালী। তোমাক লগ পাই ভাল লাগিল। মোৰো আপোনাক লগ পাই ভাল লাগিল। হুণ্ডাটো চিনাকি হবৰ কাৰণে মৰা নিচিনা হ'ল। হ'ব দিয়া, এতিয়া কি আইতি আইতি মাতি থাকে? মোৰ নাম অৰ্চনা। মোৰ নাম অৰ্চনা। মই পৱন। চিনাকি পৰ্ব শেষ হৈছে নহয়, তেতিয়াহ'লে ঐচনৰ পকাৰ ভিতৰলৈ গমন কৰিব লাগে। আহক ভিতৰলৈ। বোলা। নাই, নেযাওঁ, ভিতৰত কোন আছে বাহিৰলৈ মাতক। যোৱা। আকৌ মাৰিলে। মোৰেই ভুল। নহয়, মোৰ ভুল নেকি? নহয়, মোৰেই ভুল। হেৰা, খুন্দা খুন্দি ভুলটো অলপ বেছি হৈছে নেকি? আপুনি যিবোৰ কৈ আছে চব ভুল, মই কৈ দিওঁ। নালাগে নালাগে, মই পাৰিমতো। মানে ধৰা, মাকে চুলে সৰ্বনাশ ন, মায়ে যেনিবা মোক চুই দিলে তোমাৰে ভুল গম পাইছো, কিন্তু দেখা নাই নেকি? নাই, একো দেখা নাই। মাথো, এই শুনা না, হাতৰ এটাৰ উত্তৰ দিব পাৰিবা? পৱন। পৱন নহয়, পৱন কেনেকৈ হ'ব বাৰু? এওঁ ভুলকে কৈছে। তেতিয়াহ'লে নহয় মানে পৱন আহিছে, পৱন দা। পৱন মানে মোৰ দাদা আহিছে। দাদা? ককাই যে আহিব মই কৈছিলো নহয়, পিটিককে মাতি দিছিলা নহয়, এতিয়া বুদ্ধ ধুলাই দিব। এই নিদিয়ে, মই কম নহয়, মই ভুলতে পিটিককে ফোনটো কৰি পেলালো বুলি। ৰা, তোমাৰ কথা শুনাৰ আগতে যদি মোক ধুলাই দিয়াৰ কামটো শেষ কৰি দিয়ে, মই জানো নহয় ককাৰক মই ক'ৰবাত লুকাই থাকো, বুইছা? ক'ত যে লুকাই থাকো নহয়। উফ ৰাম, একো নহয়, মই আছো নহয়। অ' পাহি, ঐ তোমাৰ আকৌ কি হ'ল, থৰ লাগিলা যে? পৱন দা আহিছে। অঁ গম পাইছো, ককায়ে যে আহিছে সেইকাৰণেতো ভয় লাগিছে। ইমান ভাল মানুহজন, ইমান মৰমীয়াল। ঐজনী আকৌ কি হ'ল? হেৰি বলকচোন, অ' পাহি, হা দাদাক বহিবলৈ দিলা? অঁ মই মাতিছিলোঁ ভিতৰলৈ, বাহিৰতে থাকিম বুলি ক'লে। হা বাহিৰতে থাকিম বুলি ক'লে, দেখিছানে ফোন কৰিছিলে? এতিয়া জুই হৈ আহিছে চাগে, ক'ৰবাত লুকাই থাকিব পৰা হ'লে ভাল আছিলে। উফ ৰাম, একো নহয়, বাহিৰলৈ ওলাই নগ'লে দাদাৰ আৰু খং উঠিব, আহক। Thank you.
কোৱা, ভালে আছে? আছো। হেৰি নহয়, কাকতি ঘৰলৈ গৈছিলে নেকি? গৈছিলো, ন ছোৱালী চাই আহিলোগে। আপুনি কম দুটলীয়া মানুহ নহয় দেই, বিয়াও খালে ন ছোৱালীও চালে। মই সেইবাবেই ভাবিছো, মইনো কেলে এনেই থাকিম, সেইকাৰণে কাকতি ঘৰলৈ গৈ আছো। হেৰি নাথ, আপোনাৰতো ইমান ভুল হ'ব নালাগে, বয়সতো ইমান বেছি হোৱা নাই, ইমান ভুল হ'বৰ বাবে কিয় ক'লে তেনেকৈ? নহয় মানে এইফালেতো কাকতিহঁতৰ ঘৰ নহয়। তাকে মানে ন ছোৱালী চাবলৈ যাম, সুধাহাতে গ'লে বেয়া দেখি নহয়, প্ৰেজেণ্ট এটা লৈ যাম বুলি ভাবিছো। আপুনি প্ৰেজেণ্ট লৈ ছোৱালী চাবলৈ যাব? ন ছোৱালী চাবলৈ আপুনি পইচা খৰচ কৰিব? আপোনাৰ নিচিনা চিপচ মানুহটোৱে। হেৰি খৈকিয়ানী, নাথ ইমান চিপচ নহয় দেই, দিল্লাৰ মানুহ। অৱশ্যে মাইকী মানুহৰ বাবে অলপ খৰচ কৰে বুলি জানো, মানে বেলেগৰ ধুনীয়া ঘৈণীয়েকবোৰৰ বাবে। যি বুলিয়ে নকওক কিয়, আপুনি গ'ল যেতিয়া ময়ো যাব পাৰিম। হেৰি, আপুনিতো বিয়াত চেলেকি চেলেকি খাই আহিলে। হেৰি নাথ, কাকতিৰ ঘৰলৈ কি মই এনেই গৈছো বুলি ভাবিছে নেকি? কাকতিৰ ঘৰত মই জুই লগাই থৈ আহিছো, জুই, চাই থাকক কি হয়। ন ছোৱালীৰ আগত কাকতিৰ বিৰুদ্ধে যা তা কৈ থৈ আহিছো। বাহ, মানিছো দেই আপোনাক, আপুনি যে লোকৰ ঘৰত জুই লগাব পাৰে সকলোৱে জানে। হেৰি শইকীয়ানী, মই যদি কেতিয়াবা সংগঠন খোলো নহয়, মই আপোনাক অগ্নিশিখা উপাধিৰে সন্মানিত কৰিমেই। হ'ব হ'ব, ভাবিছে যে সেয়াই বহুত, তেনেহ'লে কাকতি ঘৰলৈ যাব। এ ন ছোৱালী চাই আহোঁ আৰু, জানো 50 টকা মানত প্ৰেজেণ্ট এটা পাওঁনে নাপাওঁ, তাতকৈ আৰু বেছি খৰচ কৰিব নোৱাৰি। হয়তো ন ছোৱালী চাবলৈ আপুনি তাতকৈ বেছি খৰচ কৰিবনে? আহিছো নাথ। যাওক। অথনি কি কৈছিলে? মই মানে কৈছিলো ভিতৰতে বহি কথা পাতিব পৰা গ'লহেঁতেন নেকি? নহয়, সেই অথনি কি কৈছিলে? অথনি? অথনি মানে কোনটো সময়ৰ কথা কৈছে বা? এই যে ছোৱালীজনী যে, কি নাম আছিল, অৰ্চনা নে কি? তাকে কোৱা, অৰ্চনা, বুজিছা? মুনৰ সম্বন্ধীয় জেতিয়েকৰ ছোৱালী। ই কাণ্ড জ্ঞান নাই, কাম বন নাই, বুজিছা? অনবৰত মোবাইল তাল টিপি থাকিব, খাই খাই মেট খোপা বঢ়াইছে, কাম বন একেবাৰেই নাই। হ'ব, মই আপোনাক ইমানবোৰ কথা সোধা নাই নহয়, জোখতকৈ অলপ বেছি কথা কয়হে আপুনি। মই দাদা আহিলি, আহাকো ভিতৰলৈ। হ'ব নেযাওঁ। আচ্ছা হেৰি, কিমান টকা বিচাৰিছিলে, মানে কিমান টকা আশা কৰে? নহয় মানে দাদা, হ'ব, ভয় কৰিব নালাগে, তোৰ ককায়ে এতিয়াও জীয়াই আছে। হেৰি চাওঁ, এইফালে কি হ'ল, টকা খুজিবলৈ লাজ নাপালে, এতিয়া টকা ল'বলৈ লাজ কৰিছে যে, এইফালে আহক। এইখন ব্লেংক চেক দিছোঁ, যিমান মন যায় টকা ভৰাই ল'ব। আৰু এটা কথা, মোৰ ভণ্টিয়ে যাতে কষ্ট নাপায়, নহ'লে মোতকৈ কিন্তু বেয়া আৰু একো নহ'ব, বুজি পাইছেই নহয়? পাইছোঁ পাইছোঁ। সন্ধ্যা, কথাবোৰ নকোৱা কিয়? নহয় অ' দাদা, এখেতসকলে মোক একো কোৱা নাছিল, মোক মানুহ এজনীয়েহে মিছামিচিকৈ যি টি কৈ দিছিলহি। মই কথাবোৰ একো ভাবি চিন্তি নোচোৱাকৈ পিতিককে ভয়তে তহঁতলৈ ফোন কৰি দিলোঁ। কি? ঐ, তই ভয়তে কোৱা নাইতো? নাই নাই দাদা, সঁচাকৈ কৈছোঁ মই, মইহে খালি। অ', তাৰ মানে একো নাই? এই ৰবচোন ৰব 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 ৰব, কোন মানুহ এজনীয়ে মিছামিচিকৈ কৈছে? এ আমাৰ হৈকানী আণ্টি, এওঁক তেওঁ কি বুলি লগাইছে জানেনে? তেওঁ বোলে ঘৰৰ পৰা একো ননাৰ কাৰণে, পইচা পাতি ননাৰ কাৰণে আমি ইয়াত চলাই দিব পাৰোঁ, মাৰিও পেলাব পাৰোঁ। কি? অ', তাকে মই ভাবিছোঁ দেই, বুজিছা, এইজনী মানুহৰ লগত কথাকে পাতিব দিব নালাগে। এইজনী মূৰত কিবা থাকিলেহে সৰু সৰু কথাতে হুলস্থুল কৰে, পঁইতাচৰা দেখিলেও এনেকে চিঞৰিব যেন সাপহে দেখিছে। মিছামিচি দাদাক এলেং মৰাৰ পৰা দৌৰি আহিবলৈ বাধ্য কৰিলে, কিমান কষ্ট পাইছে? আগতে কষ্ট হৈছিলে, এতিয়া অলপ কষ্টটো কমিছে। অদা, মায়ে যদি গম পায়, মানে ইয়াৰ মাৰ কথা কৈছো, তই আহিছো বুলি গম পালে বৰ বেয়া কথা হ'ব, এনে আহিছো বুলি কবি হা। হ'ব দে, যি ক'ব লগা আছে মই ক'ম। হেৰি নহয়, তুমি ঘূৰি যাবা নহয়? ভাবিছিলো আজি থাকিয়ে যাওঁ নেকি। এ থাকা থাকা, বোলা ভিতৰলৈ বোলা, বাহিৰত থিয় থাকি একো লাভ নাই, সকলো কথা সমাধান হৈ গ'ল যেতিয়া, এতিয়া আৰু একো চিন্তা নাই। আ দাদা আ। বোলা। অঁ, দাদাইতো মাহঁতক কৈয়ে থৈছে যে মাহঁতৰ পচন্দই দাদাৰ পচন্দ। তাৰমানে মই কি মদাহী? হেৰি,
এটা ফুল যদি মই অকলে খাওঁ তথাপিও মোৰ ভৰি লৰচৰ নকৰে। পহলি ঝলক কৰে খুবসুরত আছৰ এয়াৰটেল পোষ্টপেড প্ৰমিস আইফোন 7 এট 7777 অন হৰলিক্স ডৰিটস আৰু প্লাটিনা কম্পৰ্টেক থেকেছৰি খোৱানি হেত দাদাই চাহ একাপ পালে ভাল পাব। অ' বৌ, তোমাৰ দাদাই চাহ নাখায় নেকি? মই তোমাৰ দাদালৈ চাহ বাকো। এই সময়ত দাদাই চাহ নাখায়, লাভ নাই। আৰু থাকিলেহে ঘৰত ওলালে। কলে ওলাল? আজি ৰাতি আমাৰ ইয়াত নাথাকে নেকি? নাথাকে, মোক কৈয়ে গৈছে নাথাকো বুলি। অ', মইচোন লগেই নাপালো। অ' বৌ, তোমাৰ দাদাই বিয়া পাতিলে নেকি? নাই পতা, মাহঁতে ছোৱালী এজনী বিচাৰিয়ে ফুৰিছে, পালেই পাতিব। কাম বন জনা, খেতি বাতি কৰিব পৰা ছোৱালী এজনী বিচাৰিছে, ইমানবোৰ মাটি বাৰী চম্ভালিব লাগিব নহয়। খেতি বাতি কৰা মানে? মানে ৰোৱা তোলা আকৌ। তাঁত বব পৰা হলে ভাল, গৰুৱে গায়ে কিমান চম্ভালিব লাগিব। কি গৰু চম্ভালিব লাগিব? অ'টো, মইতো ঘৰত চব চম্ভালিয়ে আহিছো, আমি গাঁৱলীয়া ছোৱালী যে। অ' বৌ, তাৰ মানে দাদালে খেতি বাতি জনা, তাঁত বব পৰা ছোৱালীহে চাবা ন? অঁ, দাদাইতো মাহঁতক কৈয়ে থৈছে যে মাহঁতৰ পচন্দই দাদাৰ পচন্দ। অঁ বোলে যদি দাদাই কৈ এইজনী ছোৱালী পচন্দ হৈছে তেতিয়া বেলেগ কথা। অঁ, তুমি চাহ বাকিম বুলি কৈছিলা নহয়, বাকা। নাই নাই, তুমিয়ে বাকা, তোমালোকৰ লগত লাগি থাকি লাভ নাই। অঁ, এইমাত্ৰ কৈ গ'ল মই কৰিম মই বাকিম, এতিয়া আকৌ নকৰোঁ বুলি গুচি গ'ল। এই দাদাৰ প্ৰতি ইমান ইণ্টাৰেষ্ট কিয়? একদম পানী ভৰাই আখলি দিছো, আকো নাই দিয়ক। অকণমান হোৱাৰে ভাল আছিল। এই অকণমান কাৰবাৰটো মই বৰ বেয়া পাওঁ, পুৰা এভেলেবল হ'ব লাগে। আচ্ছা, আজিৰ এই ৰাতি আমি এই দেৱ দ্ৰব্য কিয় গ্ৰহণ কৰিলো? নিচাৰ বাবে? সেইকাৰণে মই যাৰে তাৰে লগত নাখাওঁ, ড্ৰিংকছ কিয় কৰে তাকেই নেজানো। কালি চেৱাল হৈ পৰহি গীত গাইছা, হে? মই কোৱা নাছিলো, মোক লগ নেলাগে। 40 বছৰ খাইছে, এতিয়া ড্ৰিংকছ কিয় কৰে তাকেই নেজানো। মই নেজানো, তুমি কোৱাচোন বাৰু কিয় খায়। এই দ্ৰব্য খাই মানুহে আত্মাৰ সন্তুষ্টিৰ বাবে, মানে আপোনাৰ ভিতৰত থকা মনটোৰ বাবে। আৰু অকণমান খাই যদি মনটোৱে সন্তুষ্ট নহয় তেন্তে খাই কি লাভ, খাবই নালাগে। তাৰমানে মই কি মদাহী? হেৰি, এটা ফুল যদি মই অকলে খাওঁ তথাপিও মোৰ ভৰি লৰচৰ নকৰে, আৰু আপুনি অকণমান জিভাত পৰাৰ লগে লগে একেবাৰে জিভা বেল্টি খাই যায়। মই তাৰ নাম নাজানো, মই আহিছো দেই। 40 বছৰৰ এয়াই নমুনা, এতিয়া যাব পাৰিব নে নাই? হেৰি, এই নামটো কি কৈছিলে? হ'ব, বাদ দিয়ক।
অলপমান বৰাদাক নমাই থাকো বুজিছনা, আৰু কোৱাটা এটা আছে, আমি দুটাই ভাগে খাম দেই, আহি আছোঁ। নামটো কি আছিলে কোৱাটাৰ, কি আছিলে নামটো? ঐ তই কাক চাইছিলি ক, কাক চাইছিলি তই, কাক চাইছিলি ঐ, কাক চাইছিলি ক, ঐ চৰ্তহীন লম্পট, তই এনেকে মাইকী মানুহ চাবলৈ লাজ লগা নাই তোৰ? তোক ইয়াত মই থাকিবলৈ নিদিওঁ, তই ওলা। মাইকী মানুহ থকা ঘৰখনত কি জুমি জুমি চাই আছিলি? হা, তই কাক চাইছিলি? তই সৈন্যক চাইছিলি নেকি? মই এজনী ইয়াত আছিল নেকি? ঐ তই কাক চাইছিলি ক, কাক চাইছিলি তই, কাক চাইছিলি ঐ, কাক চাইছিলি ক, ঐ চৰ্তহীন লম্পট, তই এনেকে মাইকী মানুহ চাবলৈ লাজ লগা নাই তোৰ? তোক ইয়াত মই থাকিবলৈ নিদিওঁ, তই ওলা, তই ইয়াৰ পৰা ওলা। সদা কি কথা কয় আপুনি, মই নবৌ কিয় চাম বাৰু? আপোনাৰ ধৰ্মপত্নী মানে মোৰ নবৌ, নবৌ সদায় মাৰ সমান। ঐ ইমান অকণমানি সৰু মৰম লগা ছোৱালীজনী তাৰ মাক হ'ল। ধেত তেৰি, মা বুলি ভাবোঁ কাৰণেহে কৈছো। ওদা কথা এটা কওঁ, আপোনাৰ বৌ নহয়, বিৰাট ধুনীয়া, আপোনাৰ কিন্তু এখন ভাগ্য আৰু। সেইটোতো আৰু হয়েই, হয় দে, মোৰেই ভাগ্য। তাকেতো তাকেতো, অলপ সাৱধানে থাকিব, মানে কি আৰু, ধুনীয়া বস্তুৰ প্ৰতি সকলোৰে আকৰ্ষণ এটা থাকেইতো আৰু, মানুহে ভুলাব পাৰে। ঐ সন্ধ্যা তেনেকুৱা নহয় বুইছ, কোনোবাই যে ভুলালেই ভুল যাব। সেইটোতো হয়েই, এয়া নিজৰ দাদা বুলি কৈছোঁ আৰু, মানুহৰ লগত বৰ এটা কথা পাতিবলৈ নিদিব। কি হ'ব, মানুহৰ লগত কথা পাতিলে কি হ'ব? এই আপুনি বৰ অকৰা মানুহ দেই, এনেকুৱা বেজ বেজালি মন্ত্ৰ যাদু আমাৰ মধ্য গৰুমৰাত এনেকুৱা কেছ মই বহুত দেখিছোঁহে। ঐ মুণ্ডা কি বুলি ভাবিছে, 60 বছৰীয়া বুঢ়াই তিনিজনী অনাৰ পিছতো 20-25 বছৰীয়া বোৱাৰী পলুৱাই নিছে, চব মন্ত্ৰ আৰু বেজালি বলদ। অ দীপক, তেনেকুৱা কিবা হ'ব পাৰে নেকি? এই হ'ব পাৰে নহয়, হয়ে। আৰু এটা কথা দাদা, আপুনি এই লগৰ ল'ৰাবোৰক বৰ এটা আহি থাকিবলৈ নিদিব, কাৰ কি মতলব আপুনি কেনেকৈ জানেহে? হয়তো কাৰ কি মতলব কোনে জানে, আহিবলৈ নিদিওঁ মোৰ লগৰ কাকো। নিদিব, কাকো আহিবলৈ নিদিব, এই লক্ষণৰূপী ভাইটো আছেই নহয়, লক্ষ্মণে সীতাক পঢ়োৱা দিয়া দি মই পঢ়োৱা দি থাকিম নবক। হ'ব, বৰ চিন্তাত পেলালি অ, লগৰকেইটাতো মাজে মাজে আহিয়েই আছে, নাই চব বন্ধ কৰি দিব লাগিব। অ মুণ্ডা, এই অৰ্চনা উঠিলে নাই বাৰু? সেইজনীনো এতিয়া ক'ত উঠিব, মেৰিয়াই মেৰিয়াই শুই আছে চাগে, তইহে মোক বৰ ডাঙৰ চিন্তা তাত পেলাই দিলি আৰু দেই। অ দীপক, তই কিন্তু মোক লগ দিব লাগিব দেই, ঘৰখন অলপ মন কাণ দিবি। এইজনী মানে এতিয়ালৈকে উঠাই নাই, মই এনেই মাথা মাৰি থাকিলো, বিয়া পতাৰ পিছত এনেকৈ শুই থাকিলে নহ'ব নহয়, মোক চাহ বনাই দিব লাগিব, ডিউটিলৈ যাম, ভাত ৰান্ধি দিব লাগিব, এই এনেকৈ শুই থাকিলে নহ'ব নহয়। শুনি অক সৰ্বজন আমাৰ অবচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ।
Amul The Taste of India, Good Night Advance Active Plus, Hawkins. Ab paye 25 rupees ka toothbrush muft, 65 rupees ke Anchor White toothpaste ke saath. Dinosaur, pehli jhalak kare khoobsurat asar. Airtel Postpaid Promise, iPhone 7 at 7777 on Horlicks, Doritos, Aru Platina Comportec. Thekesori khwani khe.